যোৱাকালি AIDFৰ বিধায়ক আশ্ৰাফুল হুছেইন ডাঙৰীয়াই এটা সাংঘাতিক ধৰণৰ আৰু অতি হাস্যকৰ কথা ক'লে। সেই কথাটোকে মই আজি আপোনালোকৰ আগত প্ৰতিক্ৰিয়াটো জনাব খুজিছোঁ যে আশ্ৰাফুল হুছেইন ডাঙৰীয়াই এটা কথা ক'লে যে মিয়াক যে আমাৰ সোণাপুৰ অঞ্চলত, সোণাপুৰ কচুতলি অঞ্চলৰ পৰা, সোণাপুৰ অঞ্চলৰ পৰা যি মিয়াবিলাকক অবৈধভাৱে খিলঞ্জীয়া আদিবাসীসকলৰ, আমাৰ খিলঞ্জীয়া জনজাতিসকলৰ যি ভূমি দখল কৰি আছিলে, এই জনজাতিসকলৰ বেল্ট এণ্ড ব্লকত দখল কৰি থকা মিয়াসকলক উচ্ছেদ কৰিবৰ কাৰণে অসম চৰকাৰে বিধিসন্মত যি ব্যৱস্থাৰ মাজেদি তেওঁলোকক তাৰ পৰা উচ্ছেদ কৰিছে, তাতে আশ্ৰাফুল হুছেইন ডাঙৰীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে। এই প্ৰতিক্ৰিয়াটো দেখা গৈছে যে তেওঁ কৈছে যে মিয়াক উজনি অসমলৈ মাতিবলৈ হ'লে তামোল পাণৰ শৰাই দি গামোচা পিন্ধাই সসন্মানেৰে মাতি আনিব লাগিব বুলি কৈছে। তো আশ্ৰাফুল হুছেইন ডাঙৰীয়াই জানে নে নেজানে যে উজনি অসমত যিমান মানুহ আছে তেওঁলোকৰ হাত ভৰি আছে আৰু তেওঁলোক এটা কৰ্মঠ জাতি। এই কৰ্মঠ জাতিটোক কোনোবা মিয়াই আহি কৰ্ম সংস্কৃতি শিকাব নালাগে। কাম কেনেকৈ কৰিব লাগে, অসমীয়া জাতি অসমখনক কেনেকৈ শক্তিশালী কৰিব লাগে, এইটো অসমীয়া জাতিয়ে ভালকৈ জানে। আৰু সেইকাৰণে নতুন প্ৰজন্মৰ মানুহে এতিয়া আৰু কোনো মিয়াৰ দৰে মিয়াৰ মুখলৈ চাই ৰৈ নাথাকে। এতিয়া সকলোৱে মাছ পুঠি, এতিয়া মাছৰ কাৰণে ফিচাৰী আৰম্ভ কৰি দিছে। শাক পাচলি খেতি ইতিমধ্যে আমাৰ অসমীয়া ডেকা ল'ৰা নামি গৈছে। তাৰ পাছত আশ্ৰাফুল হুছেইন ডাঙৰীয়াই ভাবিব নালাগে যে আমি তেওঁলোকক, মিয়াবিলাকক ইয়াত কাম কৰিবৰ কাৰণে তামোল পাণৰ শৰাই দি মাতি আনিম। তামোল পাণৰ শৰাই আমি সেইসকলক দি মাতোঁ যিসকল আমাৰ বাবে আদৰণীয়। মিয়া আমাৰ বাবে কেতিয়াও আদৰণীয় নহয়, কাৰণ মিয়াৰ বাবে আজি আমাৰ অসমত আগ্ৰাসন চলিছে। মিয়াৰ দ্বাৰা আগ্ৰাসন চলাৰ কাৰণে আজি আমাৰ অসমীয়া বাই ভনী, আমাৰ অসমীয়া জীয়ৰী বোৱাৰী আজি ঘৰতেই অঘৰী হ'ব লগা হৈছে, ঘৰতেই আক্ৰমণৰ বলি হ'ব লগা হৈছে, ঘৰতেই ধৰ্ষিতা হ'ব লগা হৈছে, অপমানিত হ'ব লগা হৈছে। গতিকে আমি তেনেকুৱা মিয়াক আমি কেতিয়াও গামোচা পাৰি শৰাই দি মাতি আনিম আপুনি কেতিয়াও আশা নকৰিব। অসমীয়া জাতি এটা স্বাভিমান থকা জাতি হয়, আৰু হয় আগৰ দিনবিলাকত অলপ কৰ্মত অকণমান পিছ পৰি আছিল আমাৰ অসমীয়া ডেকা ল'ৰাবিলাক, কিন্তু যোৱা কিছু বছৰৰ পৰা আমি দেখিছোঁ অসমীয়া ডেকা ল'ৰাই পুনৰ কাম হাতত তুলি লৈছে আৰু কৰ্মমুখী এটা জাতি ৰাজপথৰ আন্দোলনৰ পৰা আহি এতিয়া কৰ্মৰ পথাৰত সকলোৱে কাম কৰিবৰ কাৰণে আৰম্ভ কৰিছে। গতিকে অসমীয়া ডেকা ল'ৰাক এনেধৰণে, অসমীয়া জাতিটোক এনেধৰণে আপুনি উপলুঙা কৰাৰ অধিকাৰ নাই। আৰু কিন্তু তাৰ মাজতে আশ্ৰাফুল হুছেইন ডাঙৰীয়াই কিন্তু এটা ৰাজনৈতিক আৰু ঐতিহাসিক সত্যৰ কথা ক'লে। সেইটোৰ বাবে মই আশ্ৰাফুল হুছেইন ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ। আশ্ৰাফুল হুছেইন ডাঙৰীয়াই ক'লে যে কংগ্ৰেছৰ ভুলৰ বাবেই এই মানুহবিলাকক উচ্ছেদ কৰা হৈছে বুলি তেওঁ প্ৰকাশ কৰিছে। আৰু হয়, কংগ্ৰেছৰ ভুলৰ বাবে অসমলৈ মিয়াসকল আহিছিলে। আজি এই কথাটো আশ্ৰাফুল হুছেইন একালৰ কংগ্ৰেছৰ একেবাৰে ঘনিষ্ঠ এটা দল, যি কংগ্ৰেছ আৰু AIDF লগ লাগি অসমত চৰকাৰ কৰিছিলে, সেই জোট বন্ধনৰ এগৰাকী বিধায়কে এই কথাষাৰ যিটো ক'লে এইটো এটা সত্য তেখেতে উদঘাটন কৰিছে। কংগ্ৰেছৰ ভুলৰ কাৰণে আজি অসমত মিয়াৰ প্ৰৱেশ ঘটিছিল আৰু কংগ্ৰেছৰ ভুলৰ কাৰণে আজি সেই মিয়াবিলাকক আজি আমি ইয়াৰ পৰা উচ্ছেদ কৰিবলৈ বাধ্য হৈছোঁ, কাৰণ তেওঁলোকে ভুল নকৰা হ'লে আজি মিয়া কেতিয়াও অসমলৈ নাহে। আজি ভুলকৈ আহি তেওঁলোকে বেদখল কৰাৰ কাৰণে, অবৈধভাৱে ইয়াত বসবাস কৰি থকাৰ কাৰণে আজি আমি BJP চৰকাৰখনে, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে আজি ইয়াৰ পৰা মিয়াবিলাকক উচ্ছেদ কৰিবৰ কাৰণে বাধ্য কৰা হৈছে। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া সিদিনা সদনৰ মজিয়াটো কৈছে যে নামনি অসমখন ইতিমধ্যে মিয়াৰ কবলত, মিয়াৰ দখলত গুচি গ'ল। এই উজনি অসমখন বাচি আছে ৰাইজ, আৰু এই উজনি অসমখনত বাস কৰা খিলঞ্জীয়া জাতিসত্তাক, অসমীয়া জাতিসত্তাটোক, জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে ইয়াক ৰক্ষা কৰাৰ দায়িত্ব আমাৰ, আৰু সেই দায়িত্ব BJP চৰকাৰে পালন কৰিব আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰে পালন কৰিব। গতিকে মই সাৱধান কৰি দিছোঁ যে কোনেও যাতে অসমীয়া জাতিক উপলুঙা সূচক কোনো ধৰণৰ কথা নকয়। আৰু আমি মিয়া কেতিয়াও আমাৰ কাৰণে আদৰণীয় নহয়, সেইকাৰণে মিয়াক আমি তামোল পাণ দি, গামোচা দি কেতিয়াও ইয়ালৈ আদৰণি নজনাওঁ। সেইটো আশ্ৰাফুল হুছেইন ডাঙৰীয়া আপোনাৰ সপোন ভাঙিব লাগে। গতিকে মোৰ ফালৰ পৰা মই সকলোকে আহ্বান জনাইছোঁ, অসমীয়া ডেকাসকলকো মই আহ্বান জনাইছোঁ, আহক আমি এতিয়া আৰু মিয়াৰ ওপৰত আশা কৰি আমি আমাৰ জাতিটোক নিৰ্মাণ কৰিবৰ কাৰণে ৰৈ নাথাকোঁ। এতিয়া হাতে কামে কৰ্মৰ পথাৰত আমি খেতি বাতি কৰি সৰু মৰু ইণ্ডাষ্ট্ৰী গঠন কৰি হ'লেও আমি জাতিটোক পুনৰ উত্থান কৰিম আৰু আমি অসমীয়া জাতিটোক বিশ্ব দৰবাৰত তুলি ধৰিম। ধন্যবাদ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। Google Play Storeতো পাব এই News18 এপ।